লিঙ্গত কি লগালে গোটেই ৰাতি চুদিব পাৰি? আপুনি আপোনাৰ ঘৈণীয়েকক গোটেই ৰাতি চুদিব বিচাৰে নেকি? যদি আপুনি আপোনাৰ ঘৈণীয়েকক গোটেই ৰাতি চুদিব বিচাৰে, তেনেহ'লে আপোনাৰ লিঙ্গত এনেকুৱা এটা বস্তু লগাব লাগিব যাৰ বাবে আপুনি গোটেই ৰাতি চুদিব পাৰিব। আপুনি আপোনাৰ ঘৈণীয়েকক গোটেই ৰাতি কৰি পূৰ্ণ তৃপ্তি দিব বিচাৰে নেকি? তেনেহ'লে আজিৰ এই ভিডিঅ'টো শেষলৈ চাই থাকক। লগতে আপোনালোকক মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে আপোনালোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিয়ে যেন। মই দিয়া এই টিপছটো যদি আপুনি ফ'ল' কৰে, তেনেহ'লে আপোনাৰ ঘৈণীয়েকক গোটেই ৰাতি সহবাস কৰিব পাৰিব। আপোনাৰ যৌন শক্তি ইমানেই বৃদ্ধি হ'ব যে আপোনাৰ গোটেই ৰাতিটো লিংগটো থিয় হৈ থাকিব। আপোনাৰ লিংগত ইমানেই শক্তি আহিব যে আপোনাৰ লিংগটো লোহাৰ নিচিনা শকত হৈ থাকিব। আপোনাৰ যৌন ক্ষমতা ইমানেই বৃদ্ধি হ'ব যে আপোনাৰ ঘৈণীয়েকে শেষত কান্দি দিবলৈ বাধ্য হ'ব। আপোনাৰ লিংগৰ পাৱাৰ ইমানেই বাঢ়ি যাব যে আপোনাৰ ঘৈণীয়েকে শেষত আপোনাৰ ভৰি ধৰি ক্ষমা বিচাৰিব। আপুনি যদি আপোনাৰ লিংগত জাপানিজ অইল লিংগত দিনে দুইবাৰ লগায়, তেনেহ'লে আপুনি গোটেই ৰাতি চুদিব পাৰিব। জাপানিজ তেল হৈছে এনেকুৱা এটা তেল যিটো তেল ব্যৱহাৰ কৰাৰ ফলত আপুনি আপোনাৰ ঘৈণীয়েকৰ ওচৰত সিংহৰ দৰে সন্মান পাব। আপুনি যদি আপোনাৰ ঘৈণীয়েকক গোটেই ৰাতি চুদি পূৰ্ণ তৃপ্তি দিব বিচাৰে, তেনেহ'লে এই তেলটো আপোনাৰ লিংগত ব্যৱহাৰ কৰিব পাৰে। এই তেলটো আপোনাৰ লিংগত ব্যৱহাৰ কৰাৰ ফলত আপোনাৰ লিংগৰ আকাৰটো লোহাৰ নিচিনা শকত হৈ পৰিব। হয় বন্ধুসকল, জাপানিজ অইলটো হৈছে এনেকুৱা এটা অইল যিটো যৌন ক্ষমতাৰ কাৰণে অত্যন্ত ভাল বস্তু। হয় বন্ধুসকল, আপুনি যদি আপোনাৰ যৌন ক্ষমতা বৃদ্ধি কৰিব বিচাৰে, আপুনি যদি সহবাস কৰাৰ সময়ত সময়টো দীৰ্ঘস্থায়ী কৰিব বিচাৰে, আপুনি যদি আপোনাৰ লিংগৰ আকাৰটো পৰিৱৰ্তন কৰিব বিচাৰে, আপুনি যদি আপোনাৰ সৰু লিংগটো ডাঙৰ কৰিব বিচাৰে, তেনেহ'লে এই জাপানিজ অইলটো আপুনি আপোনাৰ লিংগত দিনে দুইবাৰ ব্যৱহাৰ কৰিব। হয় বন্ধুসকল, আপোনালোকে যদি এই তেলটো আপোনাৰ লিংগত ব্যৱহাৰ কৰে, তেনেহ'লে আপোনাৰ লিংগৰ আকৃতি ইমানেই ডাঙৰ হ'ব যে আগতকৈ দ্বিগুণ বৃদ্ধি পাব। এই জাপানিজ অইলটো সকলো ঠাইতে পোৱা যায়। যদি আপোনালোকে ফাৰ্মাচীত নাপায়, তেনেহ'লে আপোনালোকে ফ্লিপকাৰ্ট নাইবা এমাজনৰ পৰা অৰ্ডাৰ কৰি ল'ব পাৰিব। বন্ধুসকল, এইটো জাপানিজ অইলৰ সিমান বেছি দামো নহয়, অলপ দামেই আছে। আৰু এইটো ব্যৱহাৰ কৰাৰ কাৰণে আপোনাৰ যিটো যৌৱন ক্ষমতা, সেই যৌৱন ক্ষমতাটো সলনি হৈ পৰিব। আপুনি আপোনাৰ ঘৈণীয়েকৰ ওচৰত নিজকে সিংহৰ নিচিনা পৰিচয় দিব পাৰিব। আপুনি যদি এই জাপানিজ অইলটো আপোনাৰ লিংগত ব্যৱহাৰ কৰে, তেনেহ'লে গোটেই ৰাতিটো আপোনাৰ লিংগটো ডাং খাই থাকিব। তেতিয়া আপোনাৰ ঘৈণীয়েকে আপোনাৰ ওচৰত হাৰ মানিবলৈ নিশ্চয় বাধ্য হ'ব। বন্ধুসকল, আপোনালোকে যদি আপোনাৰ এই যৌন ক্ষমতা বৃদ্ধি কৰি নিজৰ যৌৱনৰ পরিচয় দিব বিচাৰে, তেনেহলে এই তেলটো আপুনি নিশ্চয় ব্যৱহাৰ কৰিব। বন্ধুসকল, ভিডিঅ'টো যদি আপোনালোকৰ কাৰণে ভাল লাগিছে, তেনেহলে ভিডিঅ'টোত এটা লাইক কৰিব, কমেন্ট কৰিব, বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ আগত আপোনালোকে পাই থাকে।